Isaiah 9:6. Until Rosan. Until Rosan will be back. I mean 2021 or Christmas came to me Basisu. So Azi a Hantir Rosatu. I mean Kenneth Horne. I miss Handia Usit. But Kenneth Horne, I mean I'm on the road. এই শান্তিটো আমি গাঁথি ল'ব পাৰিম। আমি প্ৰত্যেকে যেন প্ৰাৰ্থনাৰ যোগেদি এই শান্তিৰ বাৰ্তাটো শান্তিৰ মেছেজটো আমি যেন ল'ব পাৰোঁ। প্ৰিয়সকল, আজি আমাৰ মংগলী বাইবেল যিটো মই স্পীকাৰ বুলি নিজকে দৈনিক কৰিবৰ কাৰণে মই ইচ্ছা নকৰোঁ। ভালে থেংক ইউ ছ' মাছ আজি ধুনীয়া এটা গীত উপহাৰ দিয়াৰ কাৰণে। So, আমি যদি ক্ৰিছমাছ, what is Christmas? আমি যদি এই প্ৰশ্নটো যদি আমি আমি যদি সৰু ল'ৰা ছোৱালীক যদি আমি এই প্ৰশ্নটো কৰোঁ ৰিপ্লাই ভেৰি ইজিলি ক্ৰিছমাছ ইজ ইনগ্ৰেছ থিংছ আমি খোৱা বস্তু খাব পাওঁ আৰু পিঠা বনা আমি হয়তো ইজিলি আমি ক'ব পাৰিম। আমি যদি ডেকা ল'ৰা ছোৱালীক যদি আমি ক'ব পাৰিম ক্ৰিছমাছটো দেৱে ৰিপ্লাই ভেৰি ইজিলি দেট মিটিং ইজ হাপেন হয়তো বয়ফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ড থাকিলে হয়তো বয়ফ্ৰেণ্ড লগ কৰা বা গাৰ্লফ্ৰেণ্ড লগ কৰা সেইটো ক্ৰিছমাছ হ'ব পাৰে দেট মে বি দ্য প্ৰিভিলেজ টু মেক ইজ হাপেন সেইটো হ'ব পাৰে ইভেন আমি ন ইভেন আজ দ্য ড্ৰাংকাৰ্ড যিবিলাকে মানে এজন মোৰ ফ্ৰেণ্ড মানে তেওঁ কৈ আছিলে গাৰোবিলাক কিছুমানে একদম মানে মদ খাই খাই মানে পেচাবো মানে মদ গোন্ধাই যায় বুলি কৈছে They went for Christmas. They celebrate Christmas in this way. মানে ইমানে মানে মানে মন খাব পাৰে এনেকুৱা ধৰণে মানে ক্ৰিছমাচ মানিবৰ কাৰণে ৰখি থাকে ফ্ৰেণ্ডছ দিছ মৰ্ণিং আজি ক্ৰিছমাছটো আপুনি কি ভাবে হোৱাট ডু ইউ থিংক অৰ হোৱাট ডু ইউ চে এবাউট ক্ৰিছমাছ আজি এই ক্ৰিছমাছটো আপুনি কেনেধৰণে কি বুলি ভাবিছে আজি আমি যদি ন বিবলিকেলি যদি আমি চাবলৈ যাওঁ ক্ৰিছমাছ ইজ অল এবাউট দ্য লাভ অফ গড দ্য ৱৰ্ল্ড দ্য হোল ৱৰ্ল্ড ক্ৰিছমাছ ইজ লাভ ঈশ্বৰৰ মৰমটো সেইটো হৈছে ক্ৰিছমাছ আজি আমি জন 3:16 ঈশ্বৰে এই জগতত ইমান প্ৰেম কৰিছে ইমানতে যদি হেক কৰি থৈ দিয়াহেঁতেন ইয়াৰ মৰমটো হয়তো মানে শেষ নহ'লেহেঁতেন আধৰুৱা আধৰুৱা মৰম ঈশ্বৰৰ মৰমটো মানে আধৰুৱা হৈ থাকিলে তেওঁ অকল মানে প্ৰেম কৰি পেলাই শেষ কৰি থৈ দিছে এইটো নহয় তেওঁ নিজৰ একমাত্ৰ পুত্ৰকে মানে এই জগতক মানে শিকাই দিলে ছেকেণ্ডলি ক্ৰিছমাছ ইজ অল এবাউট হোৱাট জিজাছ ক্ৰাইষ্ট হেড একমপ্লিছ অন দ্য ক্ৰছ এণ্ড অভাৰকাম দ্য ডেথ ক্ৰছ সেই মানে কালবাৰী ক্ৰছত তেওঁ যে আমাৰ সকলোকে মৃত্যু আমাৰ কাৰণে তেওঁ বলি দিলে
ক জন্ম হৈ পেলাই যদি ন সি যদি নাইকিয়া হোৱা হেঁতেন সেইটোও মানে ঈশ্বৰৰ মৰমটো ঈশ্বৰৰ প্লানটো মানে আগবঢ়োৱা হৈ থাকিলে হেঁতেন He completed his love on the Calvary cross. আৰু সেইটো মানে মৰি পেলাই যদি জি নুঠিলে হেঁতেন সেইটোও মানে আগবঢ়োৱা হ'লে হেঁতেন মানে মৃত্যুক জয় কৰিলে মৃত্যুক জয় কৰিলে Christmas is all about how a sinner can have reunion with God. Reunion. ঈশ্বৰৰ লগত মানে পুনৰাই সংস্থাপন sinner যিবিলাকে মানে ঈশ্বৰৰ পৰা আঁতৰি গৈছে যিবিলাকে ঈশ্বৰৰ পৰা মানে নাইকিয়া হৈ গৈছে সেইবিলাকে কেনেকৈ মানে ঈশ্বৰৰ লগত পুনৰ সংস্থাপন কৰিব পাৰে দেট ইজ দ্য খ্ৰীষ্টমাছ এণ্ড ফৰ্থলি খ্ৰীষ্টমাছ ইজ অল এবাউট একচেপ্টিং ক্ৰাইষ্ট এণ্ড ন' লংগাৰ গোইং টু হেল প্ৰভু যীশু গ্ৰহণ কৰাৰ যোগেদি আমি যেন নৰকত আৰু নাযায় নৰকত গৈ থকাটো আমি যীশুক মানে গ্ৰহণ কৰাৰ যোগেদি আমি ঘূৰি হাত লৈছে যীশুৰ লগত মানে ঘূৰি হাত লৈছে প্ৰিয়সকল আজি আপুনি আৰু মই কেনেধৰণৰ খ্ৰীষ্টমাছ আমি উদযাপন কৰিছোঁ আমি ঈশ্বৰৰ লগত পুনৰাই সংস্থাপন কৰি পেলাই না আমি ঈশ্বৰক প্ৰভু যীশু গ্ৰহণ কৰি পেলাই আমি কেনেধৰণৰ খ্ৰীষ্টমাছ আমি উদযাপন কৰি আছো আপুনি কোৱাৰ নিচিনা এই খ্ৰীষ্টমাছলৈ মানে হ'ব লাগে ঘৰটো সজাব লাগে আলহী খুৱাব লাগে আমি আমাৰ চিন্তাধাৰাবিলাক আমি বেলেগ ফালে মানে ডাইভাৰ্ট কৰি পেলাই আনিব লাগিব celebrating Christmas be Christ centered Christ centered jisuk mane no ami majot rakhi pai jisuk mane aghot rakhi pai kitiba ami amar christmas tu ami jabon kora ami dekhi na we keep all of ami no atoro jisu atoro rakhi pai kitiba ami christmas celebrate kora আজি আমি ৰজাৰো ৰজা সেই বৰদিন বা সেই খ্ৰীষ্টমাছটো আজি আমি উদযাপন কৰি আছো মই তিনিটা কথা কৈ পেলাই শেষ কৰিবলৈ ইচ্ছা কৰিছো নম্বৰ ওৱান হৈছে প্ৰিন্স অফ পিচ কেম ইন টু দিছ ৱৰ্ল্ড উইথ দ্য মেছেজ অফ পিচ Jesus matre means Jesus himself is peace. Itu karane ki bole kase shanti roja prince of peace. Christ himself Jesus himself is the peace. Deon mane shanti. So when we ami jete Jesus kami amar antorot ami amar poriyar kami amar mondolit ami Jesus jodi ami rakhu তাত আমি শান্তি স্থাপন কৰিব ইন এষ্টাব্লিছ পিচ ইন আৰ লাইফ আমি আমাৰ জীৱনত এই শান্তিটো আমি ৰাখিব পাৰিম চ জাষ্ট বিফৰ হি লেফ্ট দ্য ৱৰ্ল্ড হি টল্ড টু হিজ ডিচাইপল দেট হি ৱাজ লিভিং হিজ পিচ উইথ দেম যিশুৱে যেতিয়া মানে স্বৰ্গত ন আৰোহণ কৰিছিলে স্বৰ্গত যেতিয়া মানে গৈছিলে তেতিয়া মানে তেওঁ কৈছিলে আই লিভ মাই পিচ উইথ ইউ মই মোৰ শান্তিটো তোমালোকৰ কাৰণে মই এৰি থৈ গৈছো আই এম লিভিং মাই পিচ টু ইউ এণ্ড দেন দ্য পিচ দেট জিজাস গিভছ ইজ দ্য অনলি সলিউশন ইন দ্য কিওটিক এণ্ড সাফারিং ওয়ার্ল্ড কিওটিক আজি পৃথিৱী Now, when you look around, the world is suffering.
যে পৃথিবী কবাত নহয় কবাত কেওটিক আমি শান্তি পোৱা নাই হয় না নহয় কবাত নহয় কিবা এটা ডিসঅৰ্ডাৰ হৈ আছে সিস্টেমত যাব পৰা নাই বিকজ দেয়াৰ ইজ নো তাত প্ৰভু যীশু নাথাকাৰ কাৰণে যদি প্ৰভু যীশু যদি ন আমি যদি প্ৰভু যীশু যদি আগত ৰাখি পেলাই যদি আমি আমাৰ এই পৃথিৱীত আমি যদি জীৱন যাপন কৰে সকলো মানে ভাল ধৰণে মানে আগুৱাই যাব বুলি কৈছে Doing good to those who do good is easy, but Jesus taught that we should do good to those who do evil. Bible, Matthew 5:44. That makes us. Jesus took it to the table. মানে জিবলাকে জিবলাকে no those who do evil you do good জিবলাকে আমাক ঘিন করে তেওঁলোকক মৰম কৰা মৰম কৰিবৰ কাৰণে no if somebody is hating you you are love you are the care no no জিসে মানে কিবলি কৈছে মানে আমাক মানে তেওঁবিলাকক আঁকোৱালি ল'বৰ কাৰণে আমাক কোৱা হৈছে ইট ইজ গডছ উইল দেট উই লিভ ইন পিচ উইথ এভৰিওৱান ঈশ্বৰ ইচ্ছা যে আমি শান্তিৰে প্ৰত্যেকৰ লগত মানে শান্তিৰে জীয়াই থকাটো তেওঁ বিচাৰে মানে শান্তিৰে মানে জীয়াই থকাটো তেওঁ বিচাৰে ইট ইজ ফৰ দিছ ৰিজন উই নিড টু প্ৰে ফৰ এভৰিওৱান আমি কেতিয়াবা ন We, many of us pray only for our family members. We pray for only our friends. Kintu Jesus is saying in English, teaches us to pray for everyone. Ami jen okolor karone prottekor karone jen ami prarthona koru. Sometimes we ami nijor majothe mane confine korbo bisare. নিজৰ ফেমিলি মাজতে নিজৰ মণ্ডলীৰ মাজতে আমি কেতিয়াবা নিজকে কনফাইন আবদ্ধ কৰিবৰ কাৰণে আমি কেতিয়াবা চেষ্টা কৰোঁ God bestows upon us the peace that transcends all understanding. Learn to have relation with others. Learn to have relation with majority. আমাৰ আজি ৰিলেশ্যনশ্বিপ আজি আমাৰ ৰিলেশ্যনশ্বিপবিলাক ক'ৰবাত নহয় ক'ৰবাত মানে চিঙি আছে উই কেন নট ফিল দ্যাট কেন বি ৰিলেশ্যনশ্বিপ উইথ ইচ আদাৰ ইভেন আমাৰ আৰ ফেমিলি আমি আমাৰ পৰিয়ালবিলাকতো আমি কেতিয়াবা দেখিলোঁ ক'ৰবাত নহয় ক'ৰবাত কিবা এটা মানে ডিছঅৰ্ডাৰ হৈ আছে ডিছকানেক্ট হৈ আছে কানেক্ট কৰিব পৰা নাই disconnect hoy ase so peace is working in fellowship peace is with living people not with dead people e hanti tu fellowship ami aji tinijon man lok paisu dujon man lok paisu peace is there aro e hanti tu mane jiai thoka জীয়াই থকা মানুহবিলাকৰ মাজত মানে এই শান্তিটো মানে বিৰাজ কৰে সদায় থাকে আমি মৰা মানুহৰ লগত যদি 100 টাইমছ আমি যদি হাত মিলাই যাওঁ মৰা মানুহটোৱে মানে ইয়েছ আই কেন ফৰগিভ ইউ মানে আমি যদি কোনোবা জীয়াই থকা মানুহৰ লগত যদি ন আমি যদি ন ৰিকনচাইল কৰে পুনৰ যদি সংস্থাপন কৰে বা আমি যদি বা ৰিলেশ্যনশ্বিপ যদি আমি বিল কৰে দেন উইল বি এবল টু ব্ৰিং দ্য পিচ নাম্বাৰ টু জিজাছ ইজ দ্য ৱৰ্ড দ্য গুড নিউজ ফ্ৰম গড হি ইজ দ্য গস্পেল প্ৰিন্স জিজাছ হিমছেল্ফ ইজ দ্য গস্পেল প্ৰিন্স বাৰ্তা ঈশ্বৰৰ প্ৰেমৰ বাৰ্তা ঈশ্বৰৰ পৰিত্ৰাণৰ বাৰ্তা বুলি আছে মেছেজ অফ লাভ মেছেজ অফ ছালভেশ্যন এনে ধৰণৰ চ
Jesus himself is the gospel. Jesus himself is the love. So, Christmas, people must understand that Jesus So, he got out my life. Mone mone chaki plan. Jo mane aapko kare plan mane jo prarthna kar gaya sir. Oh God, save my life. Moi okol boriya. Moi jo mitru hobo, muk je mari pelabo. Ar moi jo mitru hobo, kintu tu mane 100% sure. Manen, moi aji tumar sor, tumar bohai bisari sir. Jo mane aapko kare plan jo he gator bhitor mane guhar tolot mane bhitor jo prarthna kori asile prarthna kori hek wal gal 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 mane damor eta itu spider man no mokora eta mane jal bonai asile spider man bonai asile aru jo amen kuar pisot mane he spider man tu mane dekhise oh god I don't want spider man moi e মকৰা জাতু চাই পেলাই কি কৰিম আই ৱান ষ্ট্ৰং পিলাৰ আই ৱান ষ্ট্ৰং প্ৰটেকশ্যন মই মোৰ জীৱনটো ন বচাবৰ কাৰণে যাতে এনিমিয়ে মোক যাতে এটেক নকৰে আক্ৰমণ নকৰে মোক যাতে মৰাই নিদিয়ে আই ৱান দেট কাইণ্ড অফ প্ৰটেকশ্যন মই যাতে এনেকুৱা এটা প্ৰটেকশ্যন মই পাওঁ মানে এতিয়া মানে বকৰা জালটো মানে তেওঁ চাব বিচৰা নাই ঠিক আছে তেওঁৰ চকুৰ আগত মানে সেই মকৰা জাল ঢাকি থকাটো উপঙি থকাটো তেওঁ চাবলৈ বিচৰা নাই তৎক্ষণাত মানে তেওঁ সেই শত্ৰুবিলাকৰ আৱাজ শুনিলে মানে মাৰি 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 মানে মানে আহি আছে প্ৰত্যেক গুহাত মানে চেকিং কৰি আহি আছে থাকি গ'ল নেকি আৰু ঠিক তেওঁ য'ত নেকি লুকাই আছে সেইটো গাঁতৰ ওচৰত তেওঁবিলাকে আহি পালে কামাণ্ডিং অফিচাৰে মানে নিজৰ চিপাহীবিলাকক কৈছে চেক ফৰলি চেক কেয়াৰফুলি মানে এইটো চিপাহীবিলাকক মানে অৰ্ডাৰ দি আছে আৰু তেতিয়া মানে গাত তেওঁৰ য'ত নেকি তেওঁ লুকাই আছে সেই গাঁতৰ ওচৰত মানে প্ৰত্যেকে মানে থিয় হৈ আছে এভৰি ওৱান তাতে মানে গাঁতৰ ভিতৰত মানে চবেই ওচৰত মানে থিয় হৈ আছে আৰু গাঁতত চাইছে মকৰা জালে কমাণ্ডিং অফিচাৰে কৈ আছে ন তাত কোনো নাথাকিব দেৰ মাছত বিহেনি বা কাৰণ ইয়াতে মানে কি মকৰা জাল মানে ঢাকি আছে মকৰা জাল ঢাকি আছে যদি মকৰা জাল নাথাকে নাথাকিলে ইয়াতে এইটো কোনোবা সোমাই থাকিব পাৰে কিন্তু মকৰা জাল লাগি আছে সেইটো কাৰণে ইয়াত কোনো নাথাকিব লেটছ গ' তেওঁলোকে মানে সেই গাঁতৰ ওচৰৰ পৰা মানে আঁতৰি গ'ল আৰু সেই মানুহটো সেই চিপাহীটো মানে কপি আছে ন কপি আছে আপুনি গল আৰু সেই চিপাহীজন মানে বাচি গল প্ৰিয়সকল আজি আমি আমাৰ পঢ়ো দ্য হাম্বল মেন লিখিছে প্ৰথমতে আমাৰ স্ক্ৰিপচাৰ ৰিডাৰ এৰণে মানে পঢ়াই গ'ল ছেকেণ্ড কৰিম 8:9 নো হি ৱাজ ৰিচ ইয়েট ফৰ ইয়ৰ চেক লিখিছে তেওঁটো মানে কি স্বৰ্গদূতবিলাক ঈশ্বৰৰ পুত্ৰ But then he came. He was born in a manger. Yo mane dana patro thi mane to kuat kuai ko. Mane ki aji jodi ami amar context jodi ami samle jao. Khais nei. To aji ami jodi no delivery kori bole jodi no expect kori ase then we will try our best.
আমি কত মানে ভাল হসপিটাল পাবো, কত মানে বেবি কেয়ার পাবো, এইটোই আমি মানে বিহুত বিলুকি পলে আমি এইটোহে মানে বিচাৰি উলিয়াবৰ কাৰণে আজি আমি চেষ্টা কৰি আহিলো। The Prince of Peace, Hanki Roza, there's a model, humble way, very humble way, Thakibula Jaga Thai, Banana, Enequata condition, Enequata situation, as a Bartan Kota, also. I don't give you the same, for your sake, he came to earth, that your truth is worthy, my big friends. Ami amar karne, he came down to this world. So, APTV, he came for a money, he came, no boy, no. Zat nikya, ami bhabi bol mare. আৰু আমি আমাৰ কাৰণে কিয় জন্মিছে কিয়বা আজি আমি আমাৰ জীৱনত দিছ হাম্বল মেন সেই মানুহজনে মানে এই স্পাইডাৰমেনটো মই চাবলৈ মন নাই, এই স্পাইডাৰমেনটো মই বিচৰা নাই, আই ডোণ্ট ৱান্ট দিছ স্পাইডাৰমেন সেইজনে মানে ঈশ্বৰক ৰিজেক্ট কৰি আছে, আণ্ডাৰ এষ্টিমেট কৰি আছে, সেই চিপাহীজনে মানে ষ্ট্ৰং পিলাৰ ঈশ্বৰে যাতে পঠিয়াই দিয়ে ন, যাতে তেওঁ মানে সেই মৃত্যুৰ পৰা যাতে তেওঁ বাচি যায়, ঈশ্বৰক মানে আণ্ডাৰ এষ্টিমেট কৰি আছে, ঈশ্বৰক মানে তেওঁ মানে ভুল বুজি আছিলে, আজি আপুনি আৰু ময়ো আদাৰ ষ্টিমেট কৰি আছে নেকি, সেই সামান্য স্পাইডাৰ মেনটোৱে মানে সেই মানুহজনক বচাই দিলে, আমি আমাৰ জীৱন আমি আমাৰ মণ্ডলী আমাৰ আমি আমাৰ পৰিয়ালটো ইফ ইউ ডু নট সারেন্ডাৰ টু দিস হাম্বল জিজাস, এই প্ৰভু যীশুক যদি আমি আমি যদি বুজাই নিদিয়ে, আমি যদি এই প্ৰভু যীশুক যদি আমি আমাৰ জীৱনটো যদি আমি দি নিদিওঁ, দেন উই মে নট গেট ব্লেছিং, উই মে নট ৰিচিভ ব্লেছিং। আহক আজি আমি আমাৰ জীৱনত আপুনি আৰু মই এই শান্তিৰ অজাতে আমি যেন আমি আমাৰ জীৱনত যেন আমি গ্ৰহণ কৰিব পাৰোঁ, এই শান্তিৰ অজাতে আমি যাতে স্থান দি পেলাই আমি আমাৰ পৰিয়াল আমি আমাৰ মণ্ডলী যিশু Let Jesus be, আমি আমাৰ প্ৰভু যীশুকে আমি আমাৰ পৰিয়ালত যে হেড মুৰব্বী মুৰব্বী যেন আমি মুৰব্বী হিচাপে যেন আমি গ্ৰহণ কৰিব পাৰোঁ, আমি আমাৰ জীৱনত আজি আমি আমি আমাৰ জীৱনত আমি কেতিয়াবা আমি যিশুক স্থান নিদি পেলাই আমি বেলেগ ঠাইলৈহে আমি ডাইভাৰ্ট কৰোঁ, পলে মানে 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 পলে সামারাইজ কৰিছে, গড অফ জিজাস ইজ সো ইম্পৰ্টেণ্ট ফৰ মাই লাইফ, মানে নহয় যিশুৰ এই জন্মটো মোৰ জীৱনৰ কাৰণে ইমানেই প্ৰয়োজন, দ্য লাইফ অফ ক্ৰাইষ্ট ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ মি, মানে নহয় দ্য ডেথ অফ ক্ৰাইষ্ট burial of Christ, resurrection of Christ, and return of Christ. The goal is that moon is born already. Oti proizam. Oti, mane,
দরকার প্রিয়কর আজি এই যিশু আহক আমি যেন আহ্বান করব আহক আমি যেন প্রত্যেকে এই 2021 এই খ্রিস্টমাসত যেন আমি প্রত্যেকে এই যিশুক যেন আমি স্থান দিব পারি আমি কেতিয়াবা স্মল থিং সৰু কথা হলেও আমি কেতিয়াবা আমি এইটোকে পেলাই দিম একো নাই এই মানুহটোৰ নিচিনা সেই চিপাহীটোৰ নিচিনা কি কৰিব মই মোৰ লাইফটো প্ৰটেক্ট কৰিবৰ কাৰণে আই এম আস্কিং আই এম প্ৰেইং টু প্ৰটেক্ট মাই লাইফ ৱাট আই কেন ডু উইথ দিছ লাইফ তেওঁ মানে ঈশ্বৰক আণ্ডাৰষ্টেণ্ড কৰি আছে ঈশ্বৰক মানে ভুল বুজি আছে But then, that very man, that very soldier was saved because of that spider net. So, itu guha tu mane spider net lagi ase, spider net mane yate pori ase, so tat ekunu na thaki go pare. So, the land. And then, theoloke mane he thai tu edit for you se. Aro titiya, he manuzan mane basi go. Shreya ko laha, ami amar jibon ko. যিশুৰ মৰমটো যেন আমি নেগলেক্ট নকৰোঁ যিশু মানে ঈশ্বৰে হয়তো উইথ স্মল থিংস হি ৱান্টছ টু ছাৰ্ভ হি ৱান্টছ টু পুৱাৰ হিজ ব্লেছিং খ্ৰীষ্টমাছ ব্লেছিং আজি আমি ফুল অফ মেছেজ হোৱাটছআপ হওক য'ত হওক আমি খ্ৰীষ্টমাছ ব্লেছিং দেই খ্ৰীষ্টমাছ চালাম দেই Nice to wish each other. No. He's only wish to reply. Khoop hap hai anandho kuru ami. Khoop, mani, he's okay. No. Proud feel kuru ami. Himmano te ami jen thank you kuru. No. Ami amar zibon tu. Himmano te hek no kuru ami. Let us invite Christ in our life. Ami jen, hey Jisoo. Jen ami amar zibon ami. Jen ami stand over. Let us celebrate our Christmas, putting our Christ in our midst, in the center, Christ-centered music. Christ-centered. Our Christmas is in. Jesus Bhakti Plajan Ami, no? Ujjaponokur. Because it is His birthday. Karan, a Christmas is Jesus Jammoni, not my birthday, not your birthday. Or not someone's birthday, but then Jesus' birthday. Okay, Jesus then I'm standing like, I mean, then hey Christmas or blessing black, akibat black then I mean, go over. Sir, akibat, or take over.